নমস্কাৰ মই মাস্তানা আৰু মোৰ চেনেল মাস্তানাছ কালেকশ্যনৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি আপোনালোকক ৰঙালী বিহু সেল ডে 1 দিব ওলাইছোঁ কাৰণ বহুত ধুনীয়া ধুনীয়া লকেট চেইনৰ কালেকশ্যন আহিছে। কালেকশ্যনসমূহ মই বেক কেমেৰাই দেখুৱাম যাতে আপোনালোকে ধুনীয়াকৈ দেখা পায় আৰু প্ৰডাক্টসমূহ আপোনালোকে অনলাইন অফলাইন দুটা প্ৰকাৰে ল'ব পাৰিব। অনলাইন ল'বৰ কাৰণে স্ক্ৰীনশ্বট লৈ মোক হোৱাটছআপত মেছেজ কৰিব। অনলাইন পে'মেণ্ট কৰিব লাগিব, কেছ অন ডেলিভাৰী নহ'ব। DTDC আৰু পোষ্ট অফিচৰ জৰিয়তে মই প্ৰডাক্টসমূহ পঠিয়াই দিওঁ আৰু যিসকলে শ্বপত আহি ল'ব বিচাৰিছে তেওঁলোকে মঙলদৈ LNB ৰোড নতুন খাদিমছখনৰ ওচৰত আহিলে আইলেণ্ড অপ্টিকেল আছাম অপ্টিকেলৰ ওচৰতে দেখা পাব আৰু ফ্ৰণ্টত এটা ইউকো বেংকৰ ATM আছে। আপোনালোকে শ্বপত আহি প্ৰডাক্টসমূহ ল'ব পাৰিব। আহক মই এতিয়া কালেকশ্যনসমূহ দেখুৱাবৰ কাৰণে ষ্টাৰ্ট কৰিছোঁ। ভাল লাগিলে আপোনালোকে স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব, অফলাইন আহিও ল'ব পাৰিব আৰু বিহুত গিফ্ট কৰিব পৰা খুব ধুনীয়া ধুনীয়া কালেকশ্যন হয়। প্ৰথম ডিজাইনটো দেখুৱাব ওলাইছোঁ লকেট চেইনৰ। এইটো যে গোটা মচুৰটো খুব বেছি ডিমাণ্ড থকা এটা কালেকশ্যন হয়। এইটো গোটা মচুৰ ডাঙৰ চাইজত আছে আৰু ইয়েৰিংছ থাকিব এইযোৰ, লগতে চেইনডাল থাকিব। এইডাল 18 ইঞ্চি চেইনত থাকিব। একদম ৰিয়েল গ'ল্ডত পিন্ধা যেন পাব। এইটোতো নতুন কালেকশ্যন নহয় কিন্তু খুব বেছি ডিমাণ্ডত থকা কালেকশ্যন বাবে আপোনালোকক এইটো দেখুৱাই দিলোঁ। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব। ইয়াৰে মূল্য আহিব 430 টকা। মাত্ৰ 430 টকাত ল'ব পাৰিব। শ্বিপিং যদি আপোনালোকে 500 টকাৰ প্ৰডাক্টটোত শ্বিপিংটো ফ্ৰী পাব আৰু ছিংগল এটি ল'লে শ্বিপিং এক্সট্ৰা 50 ৰুপিজ পে' কৰিব লাগিব। কিন্তু 500 টকাৰ প্ৰডাক্টটোৰ লগত আপোনালোকে সৰু সৰু প্ৰডাক্ট ল'ব পাৰিব। নেক্সট ডিজাইনটো দেখুৱাইছোঁ। এই ডিজাইনটো চাওকচোন আৰু ধুনীয়া এটা বক্সৰ সৈতে থাকিব, গিফ্ট কৰিব বিৰাট ভাল হ'ব এইটো। নেক্সট ডিজাইনটো দেখুৱাইছোঁ। এইটো লটাছ ডিজাইনত আছে আৰু এইবোৰ সকলো কপাৰৰ ওপৰত প্ৰিমিয়াম কোৱালিটি গ'ল্ড পলিছ কৰা আছে। একদম ৰিয়েল গ'ল্ড যেন পাব। এই ডিজাইনটো ভাল লাগিলে এই ডিজাইনটো আপোনালোকে স্ক্ৰীনশ্বট লৈ ল'ব। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব। নেক্সট ডিজাইনটো দেখুৱাইছোঁ। এইটোতো ইমান বেছি ডিমাণ্ডত থকা এটা কালেকশ্যন হয়। এইটো কোনো নতুনত্ব নহয় কিন্তু ৰিষ্টক কৰাই আমি কেতিয়াবা নাপাওঁগৈ, এনেকুৱা হৈছে। কিন্তু কাষ্টমাৰৰ খুব বেছি ডিমাণ্ড থকা এটা কালেকশ্যন বাবে আমি আনি থাকোঁ। ভাল লাগিলে আপোনালোকে লৈ ল'ব পাৰিব। ইয়াৰে মূল্য মাত্ৰ 750 টকাত দিয়া গৈছে। শ্বিপিংটো ফ্ৰী থাকিব। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব। কোনোবাটো প্ৰডাক্টৰ হয়তো মোৰ প্ৰাইচটো জনোৱা নহ'ব পাৰে কাৰণ নতুন প্ৰডাক্ট কিছুমান দামবোৰ জনা নাযায়। আপোনালোকে মেছেজ কৰি সুধিব, জনোৱা যাব। বিৰাটেই ধুনীয়া এটা কালেকশ্যন আহিছে আৰু একদম ৰিয়েল গ'ল্ডৰ নিচিনা পাব পিন্ধিলে। এইটো চাওক, ডিজাইনটো চাওক, ইমান বেছি ধুনীয়া এটা ফ্লাৱাৰ ডিজাইন কৰা আছে ইয়াৰিংযোৰৰ ভিতৰত আৰু চেইনটো 18 ইঞ্চি থাকিব। লকেটটো থাকিব। এইটো যদি আপোনালোকৰ ভাল লাগিছে স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব। এইটো এটা পাটৰ ডিজাইন দেখুৱাইছোঁ। এই পাটৰ ডিজাইনটো এবাৰ সৰু চাইজত আহিছিলে, এইবাৰ ডাঙৰ চাইজত আহিছে। ইয়েৰিংছ থাকিব এইযোৰ, যিটো পুৰণি ডিজাইনৰ কালেকশ্যন বুলি কওঁ আৰু এইবাৰ পুৰণি ডিজাইনৰ কালেকশ্যনত এইটো ডাঙৰ চাইজত আহিছে। বহুত বেছি ডিমাণ্ড হয় পুৰণি ডিজাইনৰ কালেকশ্যনখিনি। আপোনালোকৰ ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব। ডেইলি ৱেৰ কালেকশ্যন ইমান বেছি ধুনীয়া, ডেইলি পিন্ধিব পাৰিব। স্কুল কলেজ অফিচত যদি পিন্ধি যায় তেতিয়া বহুতেই বেছি ধুনীয়া লাগিব। তাৰোপৰি ষ্টনৰ আৰু এটা ছেট দেখুৱাইছোঁ। পিংক আৰু হোৱাইট ষ্টনত আছে। ইয়েৰিংছ থাকিব আৰু লকেটটো থাকিব। এইটো ভাল লাগিলে আপোনালোকে স্ক্ৰীনশ্বট লৈ ল'ব। প্ৰাইচটো যিখিনি পাৰোঁ মই সম্ভৱত জনাই নিদিলেও কাষত মেনশ্যন কৰি দিবৰ কাৰণে চেষ্টা কৰিম কাৰণ নতুন প্ৰডাক্ট কিছুমানৰ দামবোৰ আমাৰো তেনেকৈ সঠিককৈ জনোৱা নহয়। এইবাৰ চেক কৰিহে জনাম। এইটো বিহুৰ ছিজন আৰু সেইবাবে আপডেটটো আপোনালোকক যিমান পাৰোঁ সোনকালে দেখুৱাইছোঁ। এইটো এটা বৰ ধুনীয়া কালেকশ্যন হয়। ষ্টন ৱৰ্ক কৰা আছে, পাৰ্টি ৱেৰ কালেকশ্যন হয় আৰু চিম্পুলত যিকোনো টাইমত পিন্ধিব পৰা এটা খুব ধুনীয়া কালেকশ্যন হয়। এনেকুৱা ষ্টনৰ ফিংগাৰিঙো আপোনালোকক অতি সোনকালে দেখুৱাম। এইটো ভাল লাগিলে এইটো স্ক্ৰীনশ্বট লৈ ল'ব। নেক্সট ডিজাইনটো চাওক। এইটোতো আপোনালোকে কিছুমান এনেকুৱা ছেট আছে যে ইয়াৰ ডিমাণ্ড কেতিয়াও শেষ হৈ নাযায়। এই ছেটটো চাওকচোন, একদম ৰিয়েল গ'ল্ডৰ নিচিনা লাগিব। খুব বেছি ধুনীয়া এটা কালেকশ্যন। কালাৰৰ টেনশ্যন ল'ব নালাগে কাৰণ এটা বহুত বেছি ধুনীয়া, লগতে খুব ভাল কোৱালিটি ইউজ কৰি বনোৱা গৈছে এইবোৰ। যদি আপোনালোকৰ এইটো ভাল লাগিছে এইটো স্ক্ৰীনশ্বট লৈ ল'ব। নেক্সট আৰু এটা ডিজাইন দেখুৱাইছোঁ। এই ডিজাইনটো যদি আপোনালোকৰ ভাল লাগিছে এইটো স্ক্ৰীনশ্বট লৈ ল'ব। পিংক আৰু হোৱাইট ষ্টনৰ কাম কৰা আছে, বহুত বেছি ধুনীয়া হয়। ডিজাইনবোৰ একছে বৰকাৰ এক ডিজাইন আহিছে। আপোনালোকে মাত্ৰ কেৱল স্ক্ৰীনশ্বট লওক আৰু হোৱাটছআপত মেছেজ কৰিব। এই যে হাঁহ চৰাই ডিজাইনটো মাজতে মই দেখুৱাইছিলোঁ শ্বৰ্ট ভিডিঅ'ৰ জৰিয়তে, বহুতৰ বুকিং আহিল, শেষ হৈ গৈছিলে বাবে ৰিষ্টক কৰিছোঁ। কিন্তু এইবাৰ আপোনালোকে এইটো স্মল আৰু ডাঙৰ দুটা চাইজতে এভেইলেবল হৈছে। দেখুৱাই দিছোঁ তেতিয়াহে আপোনালোকে ডিফাৰেঞ্চটো বুজি পাব। এইটো হৈছে অলপ সৰু চাইজত আছে, এইটো ডাঙৰ চাইজত আছে। এইটো যদি আপোনালোকে ল'ব খোজে এইটো আপোনালোকে 780 ৰুপিছত ল'ব পাৰিব আৰু ইয়াৰ ডাঙৰ চাইজটো 899ত ল'ব পাৰিব। 899 টকাত ল'ব পাৰিব। একদম ৰিজনেবল প্ৰাইজত দিছোঁ। আপোনালোকে এবাৰ কম্পেয়াৰ কৰি কিনে চাব পাৰে ৰিজনেবল হয়নে নহয়। যদি ৰিজনেবল বুলি ভাবে তেতিয়াহে ল'ব।
পিংক আৰু হোৱাইট ষ্টনত আছে ভাল লাগিলে স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব নেক্সট আৰু এটা ডিজাইন দেখুৱাইছোঁ এইটো এটা লটাছ ডিজাইনৰ কাম কৰা আছে এইটো পুৰণি ডিজাইনৰ যিটো পলিচ হয় পুৰণি ডিজাইন হয় তেনেকুৱাতে বনোৱা গৈছে লটাছ ডিজাইনত আছে ভাল লাগিলে আপোনালোকে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব আৰু পুৰণি ডিজাইনৰ যিখিনি বৰপেটীয়া টাইপ কালেকশ্যন হয় আপোনালোকে বহুত বেছি ভাল পায় আৰু বহুত বেছি ৰেছপন্স দিয়ে এইখিনি কালেকশ্যনত সিম্পলত আৰু এটা কালেকশ্যন দেখুৱাইছে পাট ডিজাইনত আছে আৰু মই ভিডিঅ'ত দেখুৱাতকৈ আপোনালোকে ৰিয়েলত বেছি ধুনীয়া পাব কাৰণ ইমান ধুনীয়া কালেকশ্যন হয় পিয়ৰ গ'ল্ড পলিচ যেন লাগে আপোনালোকে স্ক্ৰীনশ্বট লৈ এইটো হোৱাটছআপত মেছেজ কৰিব আৰু ইয়াৰে মূল্য আহিব মাত্ৰ 530 ৰুপিজ 530 টকাত ল'ব পাৰিব আৰু এটা ডিজাইন দেখুৱাইছোঁ এই ডিজাইনটো চাওক এইটো ভাল লাগিলে আপোনালোকে স্ক্ৰীনশ্বট লৈ ল'ব চেম পুৰণি ডিজাইনৰ কালেকশ্যনে হয় এয়া পুৰণি ডিজাইনত সিম্পলত বহুত বেছি ধুনীয়া লগা কালেকশ্যন আৰু গিফ্টৰ কাৰণেও বহুত ভাল হ'ব মাহঁতক যদি বিহুত এইবাৰ গিফ্ট কৰিম বুলি ভাবিছে এইবোৰ কালেকশ্যন গিফ্ট দিয়ক তেওঁলোকে বহুত বেছি ভাল পাব এইটো এটা ডিজাইন চাওক এই ডিজাইনটো চেম পুৰণি ডিজাইনৰে কালেকশ্যন হয় কিন্তু একদম ৰিয়েল গোল্ডৰ নিচিনা লাগিব পিন্ধিলেও তেনেকুৱা লাগিব আৰু লাৰিও তেনেকুৱা লাগে ইমান বেছি ধুনীয়া বৰ্তমান যিটোহে হাৰত সোণৰ দাম বাঢ়িছে এইবোৰ কালেকশ্যন আপোনালোকে পিন্ধিব পাৰে নিশ্চিন্ত মনে পুৰণি ডিজাইনৰ কালেকশ্যনৰ যিখিনি হাতত পৰিছে মই সেইখিনিয়ে দেখুৱাইছোঁ কাৰণ পুৰণি ডিজাইনৰ কালেকশ্যন বুলি ক'লে বহুত বেছি ধুনীয়া আৰু বহুত ডিমাণ্ড থকা কালেকশ্যন বৰপেটীয়া ডিজাইনত আৰু এটা জোনবিৰি টাইপত দেখুৱাইছোঁ এইটোতো পিংক আৰু হোৱাইট ষ্টনৰ কাম কৰা আছে ইয়াৰিংছ থাকিব ভাল লাগিলে আপোনালোকে স্ক্ৰীনশ্বট লৈ ল'ব কাৰণ আপোনালোকৰ বহুত বেছি এইকেইটা ডিজাইনৰ ডিমাণ্ড আছিলে আৰু এটা পুৰণি ডিজাইনৰে কালেকশ্যন দেখুৱাইছোঁ এইযোৰ এইটোতো আপোনালোকে নতুনত্ব নহয় কাৰণ বহুত আগৰ পৰা বিচাৰি থকা এটা কালেকশ্যন 550 ৰুপিছত ল'ব পাৰিব স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব অনলি 550 ৰুপিছত ল'ব পাৰিব এইটো এটা ডিজাইন চাওক এইটো ইয়াৰিংছ থাকিব পাটৰ দৰে আৰু এনেকৈ দুফালে দুডাল লতাৰ দৰে থকাটো যিসকলে লৈছে আপোনালোকে এবাৰ কমেণ্ট কৰি জনাব কোৱালিটি কেনেকুৱা পাইছে কাৰণ এইটোতো নতুনত্ব নহয় ইমান বেছি ডিমাণ্ড থকা কালেকশ্যন ৰিষ্টক হয় বাবে মই দেখুৱাই দিছোঁ কাৰণ কাষ্টমাৰ ডিমাণ্ড কেতিয়াও শেষ হৈ নাযায় ভাল লাগিলে আপোনালোকে স্ক্ৰীনশ্বট লৈ ল'ব এইটো 599ত ল'ব পাৰিব এইটো এটা ডিজাইন চাওক একদম ৰিয়েল গ'ল্ডৰ নিচিনা লাগে এইটো পিন্ধিলে প্ৰাইচটো আহিব মাত্ৰ 399ত ল'ব পাৰিব মচুৰৰ কাষে কাষে খুব ধুনীয়া এটা ডিজাইন দিয়া গৈছে 399তে ল'ব পাৰিব আৰু এটা ডিজাইন দেখুৱাইছোঁ এইটো আপোনালোকে 550 ৰুপিছত ল'ব পাৰিব অফাৰত 530ত ল'ব পাৰিব স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব মচুৰৰ কাষত এনেকুৱা ডিজাইনটো কৰা গৈছে 530ত ল'ব পাৰিব স্ক্ৰীনশ্বট লৈ আপোনালোকে হোৱাটছআপত মেছেজ কৰিব বিহুৰ সময় গতিকে কপৌফুল নিপিন্ধিলে কেনেকৈ হ'ব কপৌফুলৰ এই ছেটটো আকৌ ৰিষ্টক হৈ গৈছে আপোনালোকে ল'ব পাৰিব পিংক আৰু হোৱাইটত আছে আৰু কপৌফুলৰ থোপাটোৰ লগত এই পাতখিনি দিয়া গৈছে ইয়াৰিংছ থাকিব এইযোৰ আপোনালোকৰ যিসকলৰ অনলাইন ডিমাণ্ড আছিলে যে কপৌফুলৰ ৰিষ্টক কৰিব লাগে আহি গৈছে আপোনালোকে এতিয়া ল'ব পাৰিব আহিছে এতিয়া ল'ব পাৰিব আৰু মই ভিডিঅ'ত যিটো দেখুৱাইছোঁ তাতকৈ আপোনালোকে ৰিয়েলত বেছি ধুনীয়া পাব কাৰণ ইমান বেছি ধুনীয়া কালেকশ্যন হয় হয়তো মই ভিডিঅ'ত যিমানখিনি ইয়াৰে লুকটো মই দেখুৱাব পৰা নাই কিন্তু আপোনালোকে ৰিয়েলত বেছি ধুনীয়া পাব এইটো এৰাপাতৰ ডিজাইনত পাতটো দিয়া আছে এইটো প্ৰাইচ 550 হয় ল'ব পাৰিব স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব 550 ৰুপিছতে ল'ব পাৰিব ধুনীয়া এৰাপাতৰ ডিজাইনত আছে আৰু পিন্ধিলে যে একদম ৰিয়েল গ'ল্ডৰ নিচিনা লাগিব নেক্সট দেখুৱাইছোঁ আহত পাতৰ ডিজাইনত চেম প্ৰাইচ 550 ৰুপিছতে ল'ব পাৰিব এইটো এটা আহত পাতৰ ডিজাইনত আছে আৰু ডেইলি পিন্ধিব পৰা চিম্পল কালেকশ্যন হয় লগতে দেখিছেনে বহুত ধুনীয়া এটা গিফ্ট কৰিব পৰা বক্সৰ সৈতে থাকিব 550 ৰুপিছতে ল'ব পাৰিব আৰু গিফ্ট কৰিও ভাল পাব কাৰণ একদম ৰিয়েল গ'ল্ডৰ নিচিনা খুব ধুনীয়া বিহু বা ঈদত এযোৰ কাৰণ 1000ৰ তলত কাপোৰ নাহে বা 500ৰ ভিতৰত আপোনালোকে এনেকুৱা এটা প্ৰডাক্ট দিব যিটো আপোনাক ডেইলি পিন্ধি থাকিব পাৰিব আৰু আপোনাৰো ভাল লাগিব আৰু পিন্ধাজনে পাব গিফ্ট তেওঁ বেছি ভাল পাব অসমীয়া গহনা ডিজাইনত এটা হাঁহ চৰা ডিজাইন দেখুৱাইছোঁ ষ্টন ৱৰ্ক কৰা আছে কপাৰৰ ওপৰত গ'ল্ড পলিচ কৰা থাকিব ডিজাইনটো থাকিব এইটো গ্ৰীণ কালাৰত মই দেখুৱাইছোঁ প্ৰাইচ আহিব অফাৰ প্ৰাইজত আপোনালোকে লাভ কৰিব অনলি 530 টকাত লাভ কৰি আছে যিটো কালাৰে আপোনালোকৰ ভাল লাগে সেইটোৱে স্ক্ৰীনশ্বট লৈ ল'ব এইটো এটা কালাৰ আছে 530 ৰুপিছতে ল'ব পাৰিব এইটো ৰেড কালাৰত আছে ৰেডটো ভাল লাগিলে ৰেডটো স্ক্ৰীনশ্বট লৈ ল'ব এনেকৈ ইয়াৰিংছযোৰ থাকিব এইটো লকেটটো থাকিব এইটো 530 ৰুপিছত ল'ব পাৰিব কালাৰ অপশ্যন যিকেইটা আছে দেখুৱাই দিলোঁ আপোনালোকৰ ৰেড আৰু গ্ৰীণত ল'ব পাৰিব এটা ডিজাইন দেখুৱাইছোঁ এই ডিজাইনটো যে একদম পাৰ্টি ৱেৰ খুব ধুনীয়া এটা কালেকশ্যন
একদম ফোনত বনাই লোৱা ডিজাইনটো হয় ভাল লাগিলে আপোনালোকে জলদি বুক কৰি ল'ব কাৰণ বহুত বেছি এটা ডিমান্ডিং কালেকশ্যন হয় মই যিখিনি কালেকশ্যন আনো আপোনালোকে যেতিয়া বহুত বেছি ডিমান্ড কৰে তেতিয়া ৰিষ্টক কৰাই কিনে আপোনালোকক দেখুৱাও আৰু এইটো হয়তো মই 5-6 বাৰ মান ৰিষ্টক কৰালো আপোনালোকৰ ভাল লাগে যদি স্ক্ৰিনশ্বট ল'ব যিখিনি নতুন হয় বা যিসকলে বিচাৰি আছে তেওঁলোকে এইটো বুক কৰিব আৰু নতুন সকলে সোনকালে বুক কৰি ল'ব ভাল লাগিলে আপোনালোকে স্ক্ৰিনশ্বট লৈ WhatsAppত মেছেজ কৰিব প্ৰাইস আপোনালোকে কিছুমানৰ জানিবৰ কাৰণে WhatsAppত মেছেজ কৰিব কাৰণ সকলোৰে প্ৰাইসটো জনোৱাটো সম্ভৱ নহয় নতুন প্ৰডাক্টৰ কিছুমান দামবোৰ মই যিখিনি পাৰো সেইখিনি দামটো জনাই দিছো আৰু এনেকুৱা নহয় যে আপোনালোকে দামটো নজৰৰ কাৰণে বেলেগ দাম কম তেনেকুৱা নহয় প্ৰাইস সেম থাকিব কিছুমানৰ দামটো ভিডিঅ'ৰ কৰা সময়ত মই গম নাপাও বা পিছত হলে মই জনাই দিম আপোনালোকক এইটো সব খুব ধুনীয়া এটা ডিজাইন হয় আৰু এইটো আপোনালোকে এজ এ মংগলসূত্ৰ হিচাপতো পিন্ধিব পাৰিব আৰু ইয়াৰিংছও দেখিছেনে এইযোৰ অনলি 550 টকাত ল'ব পাৰিব ভাল লাগিলে স্ক্ৰিনশ্বট লৈ ল'ব অনলি 550 रुपीसত এই ধুনীয়া কালেকশ্যনটো পাই আছে স্ক্ৰিনশ্বট ল'ব আৰু WhatsAppত মেছেজ কৰিব আৰু এটা কালেকশ্যন দেখুৱাইছো আপোনাৰ যিখিনি ইয়ং ছোৱালীয়ে তেওঁলোকক গিফট কৰিব বিচাৰিলে গিফট কৰিব পাৰিব পাটৰ ডিজাইন একদম সোণৰ দৰে লগা এটা চেইন হয় প্ৰাইস আহিব মাত্ৰ 350 টকাতে লাভ কৰিব 350 रुपीसত লাভ কৰি আছে স্ক্ৰিনশ্বট ল'ব আৰু WhatsAppত মেছেজ কৰিব আৰু এটা ডিজাইন দেখুৱাইছো এইটো আপোনালোকে আজি অফাৰ মূল্যত লাভ কৰি আছে অনলি 499 ত পাই আছে স্ক্ৰিনশ্বট ল'ব আৰু সোনকালে বুক কৰি ল'ব অনলি 499 ত পাইছে আৰু এটা কালেকশ্যন দেখুৱাইছো মাত্ৰ 350 रुपीस মাত্ৰ এটো সিঙ্গল পিস अवेलेबल আছে মাত্ৰ এগৰাকীহে লাভ কৰিব 350 रुपीसত লাভ কৰিব সিঙ্গল পিস अवेलेबल আছে এটো ষ্টক ক্লিয়াৰ কৰিছো যেহেতু সিঙ্গল পিস अवेलेबल আছে আৰু এটা ডিজাইন দেখুৱাইছো সিম্পলত আছে খুব মৰম লগা কালেকশ্যন হয় এইটো ডিজাইনটো চাওক বহুত বেছি ধুনীয়া এটা কালেকশ্যন যেহেতু কিছুমানে এছটো চাব বিচাৰে এখানে এছটো দেখুৱাই দিছো এই যে সোণৰ চেইনডালৰ ডিজাইনটো চালো ৰিয়েল গোল্ডৰ নিচিনা পাব ক্যামেৰাত হয়তো মই স্পষ্ট দেখুৱাব পৰা নাই এই ডিজাইনটো ভাল লাগিলে এই ডিজাইনটো আপোনালোকে ল'ব পাৰিব পিংক আৰু হোৱাইট ষ্টনত আছে ভাল লাগিলে স্ক্ৰিনশ্বট লৈ ল'ব ভাল লাগিলে স্ক্ৰিনশ্বট লৈ ল'ব সিম্পলত আৰু এটা কালেকশ্যন দেখুৱাইছো এইটো আপোনালোকৰ ভাল লাগিলে লৈ ল'ব পাৰিব 550 रुपीसত ল'ব পাৰিব ৰেড ষ্টনৰ কাম কৰা আছে 550 रुपीसত ল'ব পাৰিব খুব ধুনীয়া কালেকশ্যন হয় এইবোৰ 550 তে ল'ব পাৰিব নেক্সট দেখুৱাইছো বাটাৰফ্লাই ডিজাইন এটাত কমপ্লিট গোল্ডেনত আছে আৰু এই ডিজাইনটো আপোনালোকৰ ভাল লাগিলে লৈ ল'ব পাৰিব 550 रुपीसত একদম ৰিয়েল গোল্ডৰ নিচিনা পাব পিন্ধিলে 550 रुपीसতে ল'ব পাৰিব তাৰোপৰি আৰু এটা কমা ডাঙৰ সাইজত দেখুৱাইছো বাটাৰফ্লাই ডিজাইন যেটো বৰপেটিয়া ডিজাইনত আছে এইটো ভাল লাগিলে এইটো স্ক্ৰিনশ্বট লৈ ল'ব এইটো এটা ডিজাইন আছে আৰু এটা বাটাৰফ্লাই ডিজাইনত এই ডিজাইনটো দেখুৱাইছো এইটো ভাল লাগিলে এইটো স্ক্ৰিনশ্বট লৈ ল'ব পিংক আৰু হোৱাইট ষ্টনত আছে নেক্সট ডিজাইনটো দেখুৱাইছো সেম ডিজাইনতে কমপ্লিট হোৱাইট ষ্টনত আছে এইটো ভাল লাগিলে এইটো স্ক্ৰিনশ্বট লৈ ল'ব